নমস্কার বন্ধু বান্ধবী সকল, আজি মানুহ বিহু বুলি ছোৱালীজনী দুজনীক আৰু হাজবেণ্ডক গামোচা দিবলৈ এইদৰে ঘৰৰ ভিতৰতে ওপৰত ফেন লগাই শুকাব দিছোঁ। কাৰণ মাহঁতে কয় আৰু যে গামোচাকেইখন যদি আমি বাহিৰত মেলি দিওঁ, চৰাই পৰিলে চৰাইয়ে বিহুৱান লোৱা হ'ব বা তলেৰে কোনোবা অহা যোৱা কৰিলে বিহুৱানীখন লোৱা হ'ব। গতিকে ছেপাৰেটকৈ এইদৰে আঁৰি দিছিলোঁ। এতিয়া শুকাইছে, ইহঁতক মই এতিয়া লাঠিৰে বিহুৱান। এয়া মোৰ ছোৱালীজনীৰ আয়ু পাৰক দেই, মই বিহুৱান দিলোঁ সৰু ছোৱালীজনীক দিলোঁ। এতিয়া নেক্সট ডাঙৰজনী, এয়া ডাঙৰ ছোৱালীজনীক মই বিহুৱান দিলোঁ, আয়ু পাৰক। এয়া এইদৰে লাঠিৰে এতিয়া মই হাজবেণ্ডক দিম। হেপী নিউ ইয়াৰ এভৰি ওৱান। ষ্টাৰ্টত নোহোৱাকৈ শুই আছে, এয়া মই বিহুৱান দিলোঁ। এয়া তত নাই আয়ুস বাৰক, এইটো অসমীয়াৰ পৰম্পৰা মই ৰাখিছোঁ। গামোচা দিছে, বাকী ইয়াতে থলোঁ আৰু চাই থাকোঁ, সমাপন কৰিলোঁ। আৰু আছে লাড়ু বনাব আছোঁ, যিহেতু এইকেইদিন নোৱাৰিলোঁ, সময় নহ'ল, গতিকে আজি এতিয়াই বনাম বুলি মই ভাবিছোঁ। এতিয়া অলপ পিছত লাড়ু বনাম, সেনেকৈ আৰু সৰুকৈ অলপ বিহু আয়োজন কৰিম। গতিকে আপোনালোক চাই থাকক। এইদৰে মই নাৰিকল ৰুটি ৰেডি কৰি ল'লোঁ। মিষ্টাৰে মাছ আনিছিলে, এতিয়া মাছ ফ্ৰাই কৰিম, তাৰপাছত নাৰিকল লাড়ু বনাম। আৰু তেল পিঠাবোৰে মই ৰেডি কৰি থৈছিলোঁ, কল বনাই থৈছোঁ, ইয়াৰ পিছত মই তেল পিঠাও বনাম। বাকী আপোনালোকে চাই থাকক, যিখিনি পাৰোঁ সেইখিনি দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব দেই। ইয়াৰ মাজতে অসমীয়া নতুন বছৰৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ, আৰু অসমীয়া ৰঙালী বিহুটো যেন সকলোৰে জীৱনলৈ ৰঙীন হৈ পৰে তাৰে কামনা কৰিলোঁ। অলৰেডি মোৰ এটা কাম আকৌ সমাপন হ'বলৈ হ'ল, অৰ্থাৎ মাছ ফ্ৰাই কৰা মোৰ হৈ গ'ল, এতিয়া মই তেলপিঠা বনাবলৈ ৰেডি। এয়া মই তেলপিঠা বনাই আছোঁ। এইদৰে মই তেলপিঠা বনালোঁ। এইদৰে মই তেলপিঠা বনোৱা কমপ্লিট কৰিলোঁ, আৰু তাৰ মাজতে লাড়ু বান্ধিলোঁ। লাড়ু বন্ধাটো মই দেখুৱাব পৰা নহ'ল বাৰু, আলহী অহাৰ বাবে ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাব বুলি আশা ৰাখিলোঁ।